নমস্কাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আজিৰ দিনটোৰ বিষয়ে সাধাৰণভাৱে জানি লওঁ আহক আজি ইংৰাজী দুহেজাৰ একৈছ চনৰ এপ্ৰিল মাহৰ ছাব্বিছ তাৰিখ আৰু অসমীয়া বহাগ মাহৰ বাৰ তাৰিখ সোমবাৰ শুক্লা চতুৰ্দশী তিথি আৰু চিত্ৰা নক্ষত্ৰ আজি জন্ম হ'লে জাতক জাতিকাৰ কন্যাৰাশি শুদ্ৰ বৰ্ণ আৰু দেৱাৰীগণ হ'ব আৰু যদি আজি আদ্যায়িত হয় তেতিয়া প্ৰতিহীনা যোগ হ'ব যাত্ৰাত আজি ৰাতি এঘাৰ বজাৰ পাছতহে ভাল সময় আছে বিবাহ আদি বিভিন্ন শুভকৰ্মৰ বাবেও আজিৰ দিনটো অতি উন্নত থাকিব খাদ্যত আজি মাটিমাহ তেল মাছ মাংস আদি নিষিদ্ধ নৱগ্ৰহ চেণ্টাৰৰ তৰফৰ পৰা আপোনাক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বিলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আপোনাৰ আজিৰ দিনটো সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিছোঁ আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেখ ৰাখি শাৰীৰিক পৰিশ্ৰম বাঢ়িব যদিও কৰ্মক্ষেত্ৰত সফলতাত আপোনাৰ আনন্দও থাকিব অতিৰিক্ত কৰ্মৰ দায়িত্ব ক্ষমতা বৃদ্ধি আৰু উচ্চ স্থান লাভত সুখ থাকিব আপোনাৰ যোগ্যতা আৰু ক্ষীপ্ৰতাৰে কৰ্ম সম্পাদনৰ ক্ষমতাত পৰিৱেশত সুনাম বাঢ়িব সামাজিক ক্ষেত্ৰত প্ৰভাৱশালী ব্যক্তিৰ সংযোগ লাভত আপোনাৰ আশা পূৰণৰ যোগ আছে আৰ্থিক উন্নতিটো আপোনাৰ আজি সুখ থাকিব শিক্ষাৰ প্ৰতি আপোনাৰ উৎসাহ আৰু আগ্ৰহ বাঢ়িব যদিও নানা কাৰণত আপোনাৰ উদ্বিগ্নতা বৃদ্ধিৰ যোগো আছে স্বাস্থ্যত যিকোনো প্ৰকাৰ আঘাত নহ'বলৈও আপুনি আজি যত্ন ল'ব লাগিব প্ৰেমৰ ক্ষেত্ৰত আজি সম্পৰ্কৰ স্থায়িত্বপ্ৰাপ্তিৰ যোগ আছে আজি পুৰণা সমস্যাও সমাধান হ'ব আৰু পুনৰ সংযোগত আনন্দ থাকিব নতুন সংযোগীৰ বাবেও আজিৰ দিনটো শ্ৰেষ্ঠতম দিন হিচাপে বিবেচিত হ'ব পাৰে এটা উন্নত দিন পাৰিবাৰিকত সন্তানৰ উন্নতি আৰু সৌভাগ্যৰ সংবাদে সুখ বঢ়াব কোনো উৎসৱ পৰা প্ৰাপ্যধনৰ আদায় পাব আৰু বাসস্থানৰ বিভিন্ন সমস্যা সমাধান কৰিব পাৰিব গৃহত কোনো আনন্দ উৎসৱ আয়োজনৰ যুগো আছে কোনো ধৰ্মীয় কৰ্মত অনুদান আগবঢ়াই আপুনি আজি সুখ অনুভৱ কৰিব পাৰিব বাহন বস্ত্ৰ অলংকাৰ আদি ক্ৰয়ৰ যোগো দেখা যায় আপোনাৰ আজি মাখন ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব এবাৰ আহোঁ বিষ ৰাখিলৈ স্বাস্থ্যজনিত কাৰণত যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ প্ৰতি আপুনি যত্ন ল'ব লাগিব অৱশ্যে দিনৰ পিছৰ সময়খিনি স্বাস্থ্যত কম উন্নতি থাকিব আৰু আপোনাৰ মনোবলো বাঢ়িব কৰ্মক্ষেত্ৰত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব আৰু যিকোনো দিশতে সতীৰ্থ কৰ্মীৰ সহযোগিতাটো আপুনি উপকৃত হ'ব পৰিৱেশত আপোনাৰ অৰ্থ চিন্তা বাঢ়িব শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ থাকিব যদিও পৰিৱেশ উন্নত দেখা নাযায় আপোনাৰ স্বাস্থ্যৰ দুৰ্বলতাও ইয়াৰ অন্যতম কাৰণ হ'ব পাৰে আপোনাৰ স্থান অক্ষত ৰাখিবৰ বাবে অধিক যত্নৰো আৱশ্যক আছে আজিৰ দিনটো সামান্য নিম্নমানৰ প্ৰেমৰ ক্ষেত্ৰত এটা উন্নত দিন হ'ব আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাৰ যোগ আছে নতুন সংযোগীৰো অগ্ৰগতি লাভত আনন্দ থাকিব ইয়াৰ মাজতো কোনো সংবাদত আপুনি মানসিকভাৱে পীড়িত হোৱাৰ সামান্য আশংকাও দেখা যায় গৃহত আজি আৰ্থিক সমস্যা সমাধানৰ ক্ষেত্ৰত আত্মীয়ৰ সহযোগ উল্লেখযোগ্য হ'ব কিন্তু স্বাস্থ্য আৰু ধৰ্মীয় কৰ্মত আপোনাৰ অধিক ধন ব্যয় নহ'বলৈও আপোনাক যত্নৰ প্ৰয়োজন ব্যৱসায়ত উপাৰ্জনত সন্তুষ্টি থাকিব কিন্তু অবাবত হোৱা ব্যয়সমূহৰ বাবে আপোনাক সতৰ্কতাৰ প্ৰয়োজন আছে জুইৰ পৰাও সাৱধানতা গ্ৰহণ কৰক আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ মিথুন ৰাখিলৈ পৰিৱেশত থকা বিভিন্ন প্ৰকাৰৰ সমস্যা সমাধানত আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে মানসিক পৰিশ্ৰমো বাঢ়িব স্বাস্থ্যটো পুৰণা ৰোগৰ অশান্তিত দৈহিক দুৰ্বলতা অনুভৱ হ'ব পাৰে কিন্তু আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ আজি বাঞ্চিত সফলতা লাভৰ যোগো আছে উচ্চ স্থান আৰু আৰ্থিক উন্নতিত আপুনি সুখী হ'ব পাৰিব শিক্ষাৰ পৰিৱেশ ভালে থাকিলেও স্বাস্থ্যজনিত কাৰণত আপোনাৰ যাতে আগ্ৰহ নকমে তাৰ বাবে আপোনাক দৃঢ়তা বৃদ্ধিৰ প্ৰয়োজন বাঞ্চিত স্থান অটুট ৰাখিবৰ বাবে আপোনাক অধিক যত্নৰ আৱশ্যক বন্ধুৰ সংগত সময়ৰ অপব্যৱহাৰ নহ'বলৈও আজি আপুনি লক্ষ্য ৰাখিব লাগিব প্ৰেমৰ ক্ষেত্ৰত সংযোগত আপোনাৰ আশা পূৰণ হ'ব পৰস্পৰৰ মাজত সকলো শুভাৱ অটুত থাকিব যদিও আজিৰ পৰিৱেশত বিশেষ পৰিৱৰ্তন নাথাকিব নতুন সংযোগীৰ বাবে আজিৰ দিনটো কিছু আশাবিঞ্জক হোৱাৰ যোগ আছে গৃহত কোনো সামাজিক অনুষ্ঠানত অংশগ্ৰহণ আৰু কোনো প্ৰভাৱশালী ব্যক্তিৰ সংগপ্ৰাপ্তিত আপুনি সুখী হ'ব পাৰিব কোনো উৎসৰ পৰা প্ৰাপ্যধনৰ আদায় পাব কিন্তু আজি ব্যয় বৃদ্ধি নহ'বলৈও আপোনাক লক্ষ্য ৰখাৰ প্ৰয়োজন অৱশ্যে কোনো সামগ্ৰী ক্ৰয় কৰি আৰ্থিকভাৱে আপুনি লাভৱানো হ'ব পৰিৱেশত আপোনাৰ আজি ব্যস্ততা থাকিব আজিৰ দিনটো মধ্যম পৰ্যায়ৰ হ'ব আপোনাৰ আজি সেউজীয়া ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ কৰ্কট ৰাখিলৈ কৰ্মক্ষেত্ৰত আজি আপুনি দীৰ্ঘ প্ৰতি প্ৰতীক্ষিত খ্যাতি আৰু স্বীকৃতি অৰ্জনৰ যোগ আছে পৰিৱেশত কোনো সতীৰ্থৰ ওপৰত অনিশ্বাসত্বেও আজি আপুনি ক্ষমতা প্ৰয়োগ কৰিব লগা হ'ব পাৰে কিন্তু ইয়াত আপোনাৰ শুভাকাংক্ষী বন্ধু যাতে হ্ৰাস নহয় তালৈও আপুনি লক্ষ্য ৰাখিব লাগিব সামাজিক ক্ষেত্ৰত আপোনাৰ আজি ভ্ৰমণৰ যুগ শিক্ষাত কোনো শুভ সংবাদ লাভত আপোনাৰ আজি আনন্দ থাকিব শিক্ষা লাভৰ প্ৰতি আপোনাৰ আগ্ৰহো বাঢ়িব কিন্তু অকস্মাত স্বাস্থ্যজনিত কাৰণত যাতে শিক্ষাৰ পৰিৱেশ অৱনমিত নহয় তাৰ বাবে আপোনাক যত্নৰো প্ৰয়োজন হ'ব প্ৰেমতো প্ৰিয় বন্ধুৰ সংগপ্ৰাপ্তিৰ যোগ আছে আজি সম্পৰ্কৰ স্থায়িত্ব লাভ আৰু পুৰণা সমস্যা সমাধানতো আপোনাৰ আনন্দ থাকিব কিন্তু কোনো কাৰণত আপোনাৰ আজি উদ্বিগ্নতাও সামান্য বৃদ্ধিৰ আশংকা দেখা যায় স্বাস্থ্যৰ প্ৰতিও আপোনাৰ মনোযোগৰ আৱশ্যক গৃহত আপোনাৰ কৰ্মৰ শুভ সংবাদে আনন্দ বৃদ্ধি কৰিব কোনো পুণ্য কৰ্মত অংশগ্ৰহণ কৰিও আপুনি সুখ অনুভৱ কৰিব পাৰিব কিন্তু আৰ্থিক সমস্যা সমাধানৰ ক্ষেত্ৰত কোনো ব্যক্তিৰ লগত যাতে বিবাদ আদি নহয় তালৈ লক্ষ্য ৰাখক শ্ৰেষ্ঠ বন্ধুৰ আগমনত আনন্দ আনন্দ থাকিব আপোনাৰ আজি মাখন ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ সিংহ ৰাশিলৈ কৰ্মৰ বিভিন্ন দিশত জ্যেষ্ঠ ব্যক্তিৰ পৰামৰ্শ আৰু সহযোগিতাত আপুনি উপকৃত হ'ব যদিও পৰিৱেশত আজি আপোনাৰ ব্যস্ততা বাঢ়িব আৰু শেষ পৰ্যন্ত আপুনি শাৰীৰিক আৰু মানসিকভাৱে ক্লান্তি অনুভৱ কৰিবলগীয়া হ'ব পাৰে মানসিক বিৰক্তি থাকিলেও বিভিন্ন কৰ্ম সফলতাৰে সম্পাদন কৰি আপুনি আনন্দিত হ'ব পাৰিব আজি জ্যেষ্ঠ বিষয়া মনোযোগ আকৰ্ষণ কৰিবলৈও আপুনি সক্ষম হ'ব দিনটো ভাল বুলিয়েই ক'ব পাৰি শিক্ষাৰ্থীয়ে স্বাস্থ্যত যিকোনো প্ৰকাৰৰ আঘাতত শাৰীৰিক কষ্টৰ লগতে শিক্ষাৰ পৰিৱেশ যাতে নিম্নগামী নহয় তাৰ প্ৰতি সাৱধানতা লওক বাঞ্চিত স্থান অটুট ৰাখিবৰ বাবে আপোনাক অধিক যত্নৰ আৱশ্যক আছে প্ৰেমৰ ক্ষেত্ৰত গতানুগতিকতা অব্যাহত থাকিব সংযোগ আদিত আশা পূৰণ হ'ব কিন্তু বাঞ্চিত দিনটোৰ বাবে আপোনাক কিছু ধৈৰ্যৰো প্ৰয়োজন হ'ব বিবাহ সংযোগী প্ৰাৰ্থীৰ বাবে আজি অগ্ৰগতি অব্যাহত থাকিব আজি আপোনাৰ অৰ্থ চিন্তা বঢ়াৰ আশংকা দেখা যায় গৃহত স্বাস্থ্যজনিত কাৰণত অধিক ধন ব্যয় নহ'বলৈ আপুনি সাৱধানতা ল'ব লাগিব কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত অসৎ ব্যক্তিৰ দ্বাৰা যাতে আপুনি প্ৰবঞ্চিত নহয় তাৰ প্ৰতিও লক্ষ্য ৰখা আৱশ্যক আজি কোনো মাংগলিক কৰ্ম আয়োজনৰ প্ৰতিও আপোনাৰ আগ্ৰহ বাঢ়িব কোনো কাৰণত পাৰিবাৰিক ভ্ৰমণৰ আঁচনি লৈ সুখী হ'ব পাৰিব আপোনাৰ আজি গেৰুৱা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ কন্যা ৰাখিলৈ আপোনাৰ যোগ্যতা আৰু ক্ষিপ্ৰতাৰে কৰ্ম সম্পাদন কৰাৰ ক্ষমতাৰ বাবে আজি জ্যেষ্ঠ বিষয়া মনোযোগ আকৰ্ষণ কৰিবলৈ আপুনি সক্ষম হ'ব জ্যেষ্ঠ বিষয়া আৰু সহকৰ্মীৰ পৰাও প্ৰশংসিত হৈ আপুনি সুখ অনুভৱ কৰিব পাৰিব কিন্তু আজি আপোনাৰ পৰিশ্ৰম বাঢ়িব সামাজিক কৰ্মীয়ে যিকোনো দিশতে সতৰ্কতা অৱলম্বন কৰক যাতে অসৎ ব্যক্তিয়ে অপবাদ প্ৰচাৰ কৰি আপোনাৰ মান সন্মানত আঘাত কৰিব নোৱাৰে স্বাস্থ্যটো অকস্মাত হ'ব পৰা যিকোনো আঘাতৰ পৰা আজি আপোনাক অধিক সাৱধানতাৰ প্ৰয়োজন শিক্ষাৰ্থীয়ে কোনো শুভ সংবাদত উচ্চ শিক্ষা গ্ৰহণৰ আশা লাভ কৰিব ইয়াত গুৰুজন আৰু আত্মীয়ৰ সহযোগীও আপোনাক উৎসাহিত কৰিব কিন্তু পৰিৱেশিক বাধা আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে আশা পূৰণৰ বাবে আপোনাক অধিক পৰিশ্ৰমৰ প্ৰয়োজনো আছে প্ৰেমত দিনৰ প্ৰথমৰ সময়খিনি আনন্দৰ যদিও পিছৰ সময়খিনি বিশেষ উন্নত দেখা নাযায় আপোনাৰ সকলো শুভাৱ অটুত থাকিব সংযোগত সুখী হ'ব পাৰিব কিন্তু পৰিৱেশ গতানুগতিক হ'ব নতুন সংযোগত অগ্ৰগতিত আনন্দ থাকিব আজিৰ দিনটো ভাল বুলিয়েই ক'ব পাৰি গৃহত কোনো সামগ্ৰী ক্ৰয় কৰি আশা পূৰণ কৰিব পাৰিব কিন্তু ইয়াত যাতে প্ৰয়োজনতকৈ অধিক ধন ব্যয় নহয় তালৈ লক্ষ্য ৰাখক আৰ্থিক উন্নতিৰ বিশেষ সুযোগ যাতে আপোনাৰ অসতৰ্কতাৰ বাবে নেহেৰাই তাৰ প্ৰতিও আপুনি সতৰ্কতা গ্ৰহণৰ গ্ৰহণ কৰা আৱশ্যক আপোনাৰ আজি সেউজীয়া ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ তোলা ৰাখিলৈ কৰ্মৰ পৰিৱেশত আপোনাৰ পৰিশ্ৰম বৃদ্ধিৰ লগতে ব্যস্ততাও বৃদ্ধি পাব সফলতাৰ বাবে প্ৰায়খিনি সময় আপুনি আজি ব্যস্ত থাকিব লাগিব যাৰ ফলত শেষ পৰ্যন্ত আপুনি মানসিকভাৱে ক্লান্তি অনুভৱ কৰিব পাৰে স্বাস্থ্যৰ প্ৰতিও যিকোনো প্ৰকাৰ আঘাত নহ'বলৈ আপুনি সাৱধানতা ল'ব লাগিব অৱশ্যে বিভিন্ন দিশত সৎ বন্ধুৰ সহযোগিতাটো আপুনি উপকৃত হ'ব পাৰিব শিক্ষাৰ পৰিৱেশৰ কমোন্নতিৰ লগতে আপোনাৰ আগ্ৰহো বাঢ়িব পৰিৱেশৰ কোনো সংবাদৰ বাবে আপোনাৰ উদ্বিগ্নতা বৃদ্ধিৰ যোগো আছে অসৎ বন্ধুৰ সংগত যাতে আপোনাৰ আজি মূল্যৱান সময় নষ্ট নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় বন্ধুৰ কোনো আচৰণত অভাৱত আপোনাৰ মনত যাতে দুশ্চিন্তাৰ উদ্ভৱ নহয় তাৰ বাবে আপোনাৰ মানসিক দৃঢ়তা বৃদ্ধিৰ প্ৰয়োজন বন্ধুৰ সংগপ্ৰাপ্তিৰ যোগো আছে কিন্তু পৰিৱেশ গতানুগতিক দিনৰ শেষলৈ সমস্যাসমূহ সমাধানত আনন্দ থাকিব গৃহত গুৰুজনৰ স্বাস্থ্যই চিন্তা আৰু আপোনাৰ উদ্বেগ বৃদ্ধি কৰাৰ আশংকা আছে ইয়াত অৰ্থ ব্যয় বাঢ়িব যদিও আপোনাৰ গৃহসুখ ব্যাহত নহয় আৰ্থিক সমস্যা সমাধানৰ বাবে কোনো ব্যক্তিক কোনো প্ৰকাৰৰ প্ৰতিশ্ৰুতিও আজি আপুনি দিব লগা হ'ব পাৰে আত্মীয়ৰ পুণ্য কৰ্মত অংশগ্ৰহণৰ বাবে ভ্ৰমণৰ আঁচনি ল'ব পাৰে আপোনাৰ আজি গেৰুৱা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ বিশ্বিক ৰাখিলৈ কৰ্মত আজি আপোনাৰ ব্যস্ততা বাঢ়িব একাধিক সমস্যাও সমাধান কৰিব পাৰিব তথাপিতো কোনো কৰ্মৰ অসম পূৰ্ণতাই আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে আজি সতীৰ্থ কৰ্মীৰ সহযোগিতাৰ বাবেও আপোনাৰ পৰিশ্ৰম বাঢ়িব পাৰে অৱশ্যে জ্যেষ্ঠ বিষয়াৰ অনুগ্ৰহ লাভত আপোনাৰ আশা পূৰণৰ যোগো আছে শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব পৰিৱেশৰ কম উন্নতিয়েও আপোনাক উৎসাহিত কৰিব সৎ বন্ধুৰ সংগত মূল্যৱান সময় নষ্ট হ'লেও জ্ঞান বিদ্যা আৰু অভিজ্ঞতা বৃদ্ধিত আপুনি উপকৃত হ'ব বিশেষ কোনো সামগ্ৰী লাভতো আজি আপোনাৰ আশা পূৰণৰ যোগ আছে প্ৰেমত এটা বিশেষ দিন হিচাপে পৰিগণিত হ'ব পাৰে স্থায়িত্ব লাভত আপোনাৰ দীৰ্ঘদিনীয়া আশা পূৰণৰ যোগ দেখা যায় পুৰণা সমস্যাও সমাধান হ'ব আৰু পুনৰ সংযোগতো আনন্দ থাকিব বিবাহ সংযোগী প্ৰাৰ্থীৰ বাবে আজিৰ দিনটো স্মৰণীয় হ'ব পাৰে কিন্তু নতুন সংযোগীৰ বাবে আজিৰ দিনটো নিম্নমানৰ গৃহত বিভিন্ন দিশত আপোনাৰ আজি ব্যয় বৃদ্ধি পাব অৱশ্যে ব্যয়সমূহ শুভকৰ্মত হোৱাৰ বাবে আপোনাৰ মনত সুখো থাকিব আৰ্থিক চিন্তা থাকিলেও বন্ধু বান্ধৱৰ সহযোগিতাই ইয়াক সহজ কৰি তুলিব কিন্তু কোনো ক্ষেত্ৰত বন্ধুৰ ওচৰত আপুনি আজি প্ৰতিশ্ৰুতিবদ্ধও হ'বলগীয়া হ'ব পাৰে গৃহত পুণ্য কৰ্ম আয়োজনৰ প্ৰতি আজি আপোনাৰ আগ্ৰহ বাঢ়িব আপোনাৰ আজি বগা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব এবাৰ আহোঁ ধনুৰাশিলৈ কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব সকলো দিশতে আপুনি আশা কৰা মতেই সফলতা অৰ্জন কৰি সুখী হোৱাৰ লগতে জ্যেষ্ঠ বিষয়াৰ মনোযোগ আকৰ্ষণ কৰিবলৈও সক্ষম হ'ব নিবনুৱাই বিশেষ ব্যক্তিৰ লগত সাক্ষাৎ লাভ কৰিব পাৰিব আৰু আশ্বাস লাভত সৌভাগ্যৰ আশাও লাভ কৰিব সামাজিক ক্ষেত্ৰত সামান্য সচেষ্ট হ'লে আজি আপুনি গোপন শত্ৰুৰ পৰিচয় জানিবলৈ সক্ষম হ'ব শিক্ষাৰ ক্ষেত্ৰত প্ৰতিযোগিতামূলক পৰীক্ষাৰ ইতিবাচক শুভ সংবাদ লাভত আপোনাৰ আনন্দ থাকিব আৰু আপোনাৰ আশা পূৰণ হ'ব সাধাৰণ পৰ্যায়ৰ শিক্ষাৰ্থীয়ে বাঞ্চিত স্থান অটুট ৰাখিবৰ বাবে অধিক যত্ন কৰিব লাগিব প্ৰেমত দিনৰ প্ৰথমৰ সময়খিনি আপোনাৰ বাবে অতি আনন্দৰ হ'ব পাৰে কিন্তু পিছলৈ বন্ধুৰ কোনো সংবাদত সাময়িক বিচ্ছেদৰ দুচিন্তাই আপোনাক চিন্তিত কৰাৰ আশংকা আছে হ'লেও সংযোগত গতানুগতিকতা অব্যাহত থাকিব দিনটো বেয়া বুলিব নোৱাৰি গৃহত কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত পাৰিবাৰিক বিৰোধিতাৰ সন্মুখীন নহ'বলৈ আলোচনাৰ মাধ্যমেৰে আগবাঢ়ক কোনো মাংগলিক কৰ্মত অংশগ্ৰহণ কৰি ব্যয় বৃদ্ধি হ'লেও আপোনাৰ সুখো থাকিব কিন্তু স্বাস্থ্যজনিত কাৰণত যাতে আজি ব্যয় নাবাঢ়ে তাৰ প্ৰতি আপোনাক অধিক সতৰ্কতাৰ প্ৰয়োজন হ'ব আপোনাৰ আজি মাখন ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ মকৰ ৰাশিলৈ স্বাস্থ্যত অকস্মাত কোনো আঘাতে অৰ্থ ক্ষয় কৰাৰ লগতে কৰ্মক্ষেত্ৰতো যাতে বাধাৰ সৃষ্টি নকৰে তাৰ প্ৰতি সাৱধানতা লওক কোনো সমস্যা সমাধানত হোৱা সামান্য বিফলতা আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে যান বাহনত ভ্ৰমণত অসাৱধানতাবশতঃ যাতে আপুনি আজি ৰাজদোষৰ কবলত নপৰে তাৰ প্ৰতিও সতৰ্কতা গ্ৰহণ কৰক শিক্ষাৰ পৰিৱেশৰ কোনো সংবাদ লাভৰ বাবে আপোনাৰ উদ্বিগ্নতা বাঢ়িলেও শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ আগ্ৰহ আৰু উৎসাহ অব্যাহত থাকিব সৎ বন্ধুৰ সংগত আপোনাৰ মূল্যৱান সময় নষ্ট হ'লেও আপোনাৰ মনত সুখো থাকিব কোনো বিশেষ ক্ষেত্ৰত আপোনাৰ জ্ঞান আৰু অভিজ্ঞতা বাঢ়িব প্ৰেমত আনন্দ অব্যাহত থাকিব আজিৰ দিনটো আপোনাৰ স্মৰণীয় হোৱাৰ যুগো আছে বহুদিনীয়া সম্পৰ্কৰ স্থায়ী সমাধানত আনন্দ থাকিব আজি পুৰণা সমস্যা সমাধান আৰু পুনৰ সংযোগৰ যোগো দেখা যায় আজি এটা উন্নত দিন হ'ব গৃহত আৰ্থিক উন্নতিৰ নতুন প্ৰচেষ্টাৰ সফলতাত আপুনি সুখ অনুভৱ কৰিব পাৰিব ইয়াত পাৰিবাৰিক সহযোগেও আপোনাক উৎসাহিত কৰিব অধিক অৰ্থ ব্যয় হ'লেও কোনো সম্পদ ক্ৰয়ত আশা পূৰণ কৰিও আপুনি আনন্দিত হ'ব পাৰিব আজি বাসস্থানৰ সমস্যা সমাধান কৰিব পাৰিব এটা ভাল দিন পাব আপোনাৰ আজি সেউজীয়া ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু মাখন ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ কুম্ভৰাশিলৈ কৰ্মত সফলতা লাভ কৰিব পাৰিব কিন্তু আজি ইয়াৰ বাবে আপুনি বিভিন্ন প্ৰকাৰ বাধা আৰু অশান্তিৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে স্বাস্থ্যৰ দুৰ্বলতাও কৰ্ম পৰিৱৰ্তনৰ মূল কাৰণ হোৱাৰ আশংকা দেখা যায় পৰিৱেশত আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব সামাজিক কৰ্মটো আদৰ্শগত কাৰণত ঘনিষ্ঠ বন্ধুৰ লগত বিবাদ আদি নহ'বলৈ আপোনাক আজি যত্নৰ প্ৰয়োজন হ'ব শিক্ষাৰ পৰিৱেশত বিশেষ পৰিৱৰ্তন নাথাকিলেও গতানুগতিক হ'ব শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ আগ্ৰহ থাকিব কিন্তু পৰিৱেশ আশা কৰা ধৰণৰ উন্নত নহ'ব আজি ক্ৰীড়াৰ প্ৰতিও আপোনাৰ আগ্ৰহ বাঢ়িব আৰু ইয়াত আপুনি সুনামো অৰ্জন কৰিব পাৰিব প্ৰেমত সংযোগত গতানুগতিকতা অব্যাহত থাকিব কিন্তু আপোনাৰ মনত সাময়িক বিচ্ছেদৰ সামান্য দুখো থাকিব কিন্তু আজি বিবাহ সংযোগী প্ৰাৰ্থীৰ বাবে দিনটো উল্লেখযোগ্য হ'ব পাৰে সম্পৰ্কৰ স্থায়িত্ব লাভত সুখী হ'ব পাৰিব গৃহত কোনো উৎসৰ পৰা প্ৰাপ্যধনৰ আদায় প্ৰাপ্তিত আপোনাৰ অৰ্থচিন্তা দূৰ হ'ব কোনো মাংগলিক কৰ্মত অংশগ্ৰহণৰ বাবে চমু ভ্ৰমণৰ আঁচনি ল'ব লগা হ'ব পাৰে আপোনাৰ কোনো বন্ধুৰ স্বাস্থ্যৰ সংবাদে চিন্তা বৃদ্ধি কৰাৰ লগতে গৃহটো স্বাস্থ্যজনিত কাৰণত যাতে আপোনাৰ ব্যয় নাবাঢ়ে তালৈ লক্ষ্য ৰাখক আজি আপুনি জুইৰ পৰাও সাৱধানতা ল'ব লাগিব আপোনাৰ আজি সেউজীয়া ৰং আৰু সাত সংখ্যা অধিক হ'ব থাকিব আৰু বগা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব শেষত আহোঁ মীন ৰাখিলৈ স্বাস্থ্যত অকস্মাত ৰক্ত সংক্ৰান্ত ৰোগ বৃদ্ধি হৈ আপোনাৰ অৰ্থ আৰু কৰ্ম যাতে নষ্ট নকৰে তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিলেও আজি বিভিন্ন কাৰণত আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা দেখা যায় অকস্মাত কোনো অবাঞ্চনীয় সংবাদতো আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব পাৰে পৰিৱেশত আপোনাৰ আজি অৰ্থচিন্তাও বাঢ়িব শিক্ষাৰ্থীয়েও কোনো প্ৰাণীৰ আঘাতত যাতে পৰিৱেশ নষ্ট নহয় তালৈ সতৰ্কতা গ্ৰহণ কৰক যদিও শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ আগ্ৰহ অব্যাহত থাকিব বন্ধুৰ স্বাস্থ্যৰ সংবাদ লাভৰ বাবে আজি আপোনাৰ উদ্বিগ্নতা বৃদ্ধি হ'ব পাৰে প্ৰেমত গতিশীলতা অব্যাহত থাকিব আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাৰ যোগো আছে পুৰণা সমস্যাও সমাধান হ'ব আৰু পুনৰ সংযোগ লাভতো সুখ থাকিব বিবাহ সংযোগী প্ৰাৰ্থীৰ বাবেও আজিৰ দিনটো স্মৰণীয় হ'ব পাৰে সকলো দিশৰ পৰাই আজিৰ দিনটো উন্নত দেখা যায় গৃহত কোনো মাংগলিক কৰ্ম আয়োজনৰ যুগ য'ত অধিক অৰ্থ ব্যয় হ'লেও আপুনি সুখ অনুভৱ কৰিব পাৰিব প্ৰবাসী আত্মীয় স্বাস্থ্যৰ সংবাদৰ বাবে আপোনাৰ উদ্বিগ্নতা বাঢ়িলেও শেষলৈ শুভ সংবাদ লাভত সুখ থাকিব সন্তানৰ সৌভাগ্যৰ সংবাদে গৃহসুখ বৃদ্ধি কৰাৰ লগতে সমাজত আপোনাৰ মান বঢ়াব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক হ'ব থাকিব আৰু বেঙুনীয়া ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব শেষত নৱগ্ৰহ চেণ্টাৰৰ তৰফৰ পৰা আপোনাক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বিলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আৰু ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটোও সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাখিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ আজিলৈ বাৰটা ৰাখিৰ দিনদখাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ ধন্যবাদ